Namaskar, মই কল্পিতা আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰে স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে মোৰ ভাল আৰু প্ৰায় বহুত দিনে হৈ গ'ল মই সকে ফেব্ৰিক পেইণ্টিংৰ কোনো ভিডিঅ' দিয়া নাই আৰু তাকে ভাবিলো আজি আপোনালোকৰ লগত মই এখন শেয়ার কৰো এখন হৈছে এখন টেবল ক্লথ আৰু সাবস্ক্রাইব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাই চাইবলে জনাব আৰু যদি চাইবলে ভাল পাই তেতিয়া লাইক কৰিব কমেন্ট কৰিব যি সকল নতুনকে আহিছে আজি মোৰ চেনেলত তেওঁলোকক কৈছোঁ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব ঠিক আছে ফ্ৰেণ্ডছ তেতিয়াহ'লে আৰু বেছি দেৰি নকৰোঁ চাওঁ বলক আজি ভিডিঅ'টো
লগতে আপোনালোক সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছো আৰু আশা কৰিছো আজি ভিডিওটো চাই পেলাই আপোনালোকে ভাল পালে ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছো আহাবাৰ কৈ লগ পাম এটা নতুন ভিডিওত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ